Hello everyone, আমি আহি পালোহি জাষ্ট দাৰ্জিলিং আৰু এনজিপিৰ পৰা আমাৰ ইয়ালৈকে লাগিলে প্ৰায় 4 ঘণ্টা আৰু এইটো হৈছে ঘুম ৰেলৱে ষ্টেচন যিটো নেকি দাৰ্জিলিঙৰ সবতছে ওখ পইণ্টত থকা ৰেলৱে ষ্টেচন আৰু এতিয়া আমি পালোহি আমাৰ ৰুম আমি লৈছো ডালিফাটাক নামে ঠাই এটাত ৰুম খুবেই ধুনীয়া ৰুম হয় আপোনালোকক অকমান ৰুমটো দেখাই দিছো বাৰু তো আমি থকা ঠাইডোখৰৰ পৰা যেটো নেকি মল ৰোড হয় আৰু চক বজাৰ হয় তালৈকে প্ৰায় 2-3 কিলোমিটাৰ হ'ব আৰু টুৰিষ্ট প্লেস বিলাকো তেনে ধৰণে 2-3 কিলোমিটাৰ ওচৰে পাজৰে আছে তো এইটো হৈছে ইয়াৰ যেটো নেকি মেইন হাই ৰোডটো আৰু ইয়াত থকা মেইন খাসিয়তটো হৈছে এখন বেলকনিখন এই বেলকনিখনৰ পৰা খুব ধুনীয়া এটা সিনাৰি আহি পৰে অনাৰজনে কৈছে যে ইয়াৰ পৰা কাঞ্চনজংঘাখন ধুনীয়াকৈ দেখা পায় যেহেতু এটা ডাৱৰ হৈ আছে সব লুকাই গৈছে আৰু ইয়াত দিছিল আমাক সুবিধা গৰম পানী কৰিও দিছিল ফ্লাক্সত যেহেতু মোৰ ঠাণ্ডা পানী খালে অকমান প্ৰবলেম হয় তো আজিৰ ব্লগটো ইমানতে তেতিয়ালৈ বাই